Hello everyone, welcome back to my YouTube channel. আজি আমি ইয়াতে ডাইৰেক্টৰেট অফ এলিমেণ্টাৰী এডুকেশ্যন অৰ্থাৎ DEE আসামৰ ফালৰ পৰা আজি নতুনকৈ 4500টা LP আৰু UP স্কুলৰ শিক্ষকৰ পদ মুকলি হৈছে আৰু এই পদসমূহৰ বাবে অনলাইন এপ্লাই ইতিমধ্যে আৰম্ভ হৈছে। সো আপোনালোকে নিজৰ মোবাইল বা ল্যাপটপত কেনেকৈ অনলাইন এপ্লাই কৰিব সেই প্ৰচেছটো সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ এইটো ভিডিঅ'ৰ জৰিয়তে আমি দেখুৱাই দিম। সো আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ। অনলাইন এপ্লাই কৰাৰ বাবে ডেছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, সেই লিংকত ক্লিক কৰিব। নেক্সট আপোনালোকক এইটো পেজলৈ লৈ আহিব। নেক্সট আপোনালোকে ইয়াতে চাব অনলাইন ৰেজিষ্ট্ৰেশ্যন ষ্টাৰ্ট ডেটটো দিয়া আছে 8 মাৰ্চ অৰ্থাৎ আজিৰ পৰা, আৰু লাষ্ট ডেটটো ইয়াতে দিয়া আছে 8 এপ্ৰিল ৰাতি 8 বজালৈকে। নেক্সট আপোনালোকে ইয়াতে চাব এপ্লাই ফৰ লয়াৰ প্ৰাইমাৰী আৰু ইয়াতে চাব এপ্লাই ফৰ আপাৰ প্ৰাইমাৰী। আপুনি যিটোত এপ্লাই কৰিব খুজিছে সেইটোত ক্লিক কৰিব। মই ইয়াতে এপ্লাই ফৰ লয়াৰ প্ৰাইমাৰীত ক্লিক কৰিছোঁ। নেক্সট এইটো পেজ খোল হ'ব। এতিয়া আপোনালোকে ইয়াতে চাব এপ্লাই অনলাইন ফৰ নিউ ৰেজিষ্ট্ৰেশ্যন আৰু ইয়াতে চাব লগ ইন ফৰ ৰেজিষ্টাৰ্ড এপ্লিকেণ্ট অনলি। তো আপোনালোকে ফাৰ্ষ্ট ইয়াতে ক্লিক কৰিব এপ্লাই অনলাইন। নেক্সট এইটো পেজ খোল খাব। ইয়াতে আপোনালোকে প্ৰচিড টু এপ্লাই ইয়াতে ক্লিক কৰিব। নেক্সট এইটো পেজ খোল খাব। ফাৰ্ষ্ট আপোনালোকে ইয়াতে পোষ্ট কেটেগৰীটো চিলেক্ট কৰিব। আপুনি লয়াৰ প্ৰাইমাৰীত এপ্লাই কৰিব নে আপাৰ প্ৰাইমাৰীত। মই ইয়াতে লয়াৰ প্ৰাইমাৰীটো চিলেক্ট কৰিছোঁ। নেক্সট আপোনালোকে ইয়াতে চাব এপ্লাই ফৰ দ্য পোষ্ট অফ লয়াৰ প্ৰাইমাৰী স্কুল। ইয়াৰ পৰা আপোনালোকে এছিষ্টেণ্ট টিচাৰ অফ লয়াৰ প্ৰাইমাৰী এইটো চিলেক্ট কৰিব লাগিব। নেক্সট চ'চ স্কুল মিডিয়াম, ইয়াতে চাওক এটা লিখা আছে প্লিজ চিলেক্ট দ্য মিডিয়াম অফ স্কুল কেয়াৰফুলি এজ দ্য মিডিয়াম অফ দ্য স্কুল শুড বি either language 1 or language 2 of your TET mark sheet / certificate. No change in the medium of school will be allowed in later stage. আপুনি ইয়াৰ পৰা চিলেক্ট কৰিব মিডিয়ামটো। নেক্সট আপোনালোকে এপ্লাই টেট, ইয়াৰ পৰা আপোনালোকে আসাম টেট নে CTET এপ্লাই কৰিব সেইটো চিলেক্ট কৰিব। নেক্সট আপোনাৰ ফাৰ্ষ্ট নেমটো ইয়াতে এণ্টাৰ কৰিব। নেক্সট মিডিল নেম এণ্ড লাষ্ট নেম অফ দ্য এপ্লিকেণ্ট, আপোনাৰ ইয়াতে মিডিল নেম যদি আছে লিখিব, আদাৰৱাইজ লাষ্ট নেমটো লিখি দিব। নেক্সট আপোনাৰ মোবাইল নম্বৰটো ইয়াতে এণ্টাৰ কৰিব। নেক্সট আপুনি ইয়াতে ইমেইল আইডিটো এণ্টাৰ কৰিব। নেক্সট আপুনি এটা পাছৱৰ্ড ক্ৰিয়েট কৰিবলৈ ক'ব। নেক্সট আপোনালোকে গোটেই ডিটেইলছখিনি এবাৰ চাব, তাৰপাছত আপোনালোকে ছাবমিট বটনত ক্লিক কৰিব। নেক্সট এইটো পেজ খোল খাব। এতিয়া আপোনালোকে লগ ইন কৰিব লাগিব। তো ইয়াতে আপোনালোকে আপোনাৰ ইমেইল আইডিটো ইয়াতে এণ্টাৰ কৰিব। ইয়াতে আপোনাৰ পাছৱৰ্ডটো এণ্টাৰ কৰিব। নেক্সট আপুনি ইয়াতে লগ ইন বটনত ক্লিক কৰিব। নেক্সট এপ্লিকেশ্যন ফৰ্মটো খোল খাব। এতিয়া আপোনালোকে ইয়াতে চাব টেট কেটেগৰীটো ইয়াতে চিলেক্ট কৰাই আছে লয়াৰ প্ৰাইমাৰী। নেক্সট আপোনালোকে ইয়াতে এতিয়া ডিষ্ট্ৰিক্ট প্ৰিফাৰেঞ্চ দিব লাগিব। তো ফাৰ্ষ্ট আপোনাৰ ইয়াতে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চটো দিব, আপুনি কোনটো ডিষ্ট্ৰিক্টত ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিব সেইটো চিলেক্ট কৰিব। নেক্সট আপোনালোকে ছেকেণ্ড প্ৰিফাৰেঞ্চটো দিব ডিষ্ট্ৰিক্ট। নেক্সট আপোনালোকে থাৰ্ড প্ৰিফাৰেঞ্চটো দিব। নেক্সট আপোনালোকে অলপ স্ক্ৰল ডাউন কৰিব। এটা টেট কোৱালিফিকেশ্যন, ইয়াতে আপোনালোকে আপুনি যিটো চিলেক্ট কৰিছিল আগতে এইটো শ্ব' কৰিব। নেক্সট আপোনালোকে ইয়াতে ৰোল নম্বৰটো এণ্টাৰ কৰিব লাগিব। তাৰপাছত ইয়াতে ইয়াৰ মানে পাৰ্চেণ্টটো চিলেক্ট কৰিব। নেক্সট ইয়াতে টোটেল মাৰ্কটো দিয়া আছে। নেক্সট আপোনালোকে মাৰ্ক অফ 10 to আপুনি কিমান মাৰ্ক পাইছিল সেইটো লিখিব। নেক্সট ইয়াতে পাৰ্চেণ্টেজটো অট'মেটিক আহি যাব। ষ্টেট আপোনালোকে ইয়াতে চিলেক্ট কৰিব।
নেক্সট আপুনি ইয়াতে চাৰ্টিফিকেট নম্বৰটো দিব লাগিব। নেক্সট আপুনি ইয়াতে লেংগুৱেজ ওৱান কি আছিল আপোনাৰ সেইটো চিলেক্ট কৰিব আৰু লেংগুৱেজ টুটো চিলেক্ট কৰিব ইয়াতে। নেক্সট আপুনি অলপ স্ক্ৰল ডাউন কৰিব, ইয়াতে এপ্লাই ইন স্কুল মিডিয়ামটো অট'মেটিক আহি যাব। নেক্সট আপুনি ইয়াতে ইমেইল এড্ৰেছ ফাৰ্ষ্ট নেম এইবিলাক থাকিব। নেক্সট আপুনি ইয়াতে চাব ডেট অফ বাৰ্থ, ইয়াৰ পৰা আপোনালোকে ডেটটো চিলেক্ট কৰিব। নেক্সট আপুনি ইয়াৰ পৰা মান্থটো চিলেক্ট কৰিব। নেক্সট আপুনি ইয়াতে আপোনাৰ ইয়াৰটো চিলেক্ট কৰিব। নেক্সট ইয়াৰ পৰা আপুনি জেণ্ডাৰটো চিলেক্ট কৰিব। নেক্সট ইয়াৰ পৰা আপুনি কেটেগৰীটো চিলেক্ট কৰিব। নেক্সট ইয়াতে চাব আৰ ইউ ফ্ৰম টি ট্ৰাইবছ অৰ আদিবাসী কমিউনিটি, ইয়াতে আপুনি ইয়াৰ পৰা আপুনি নেক্সট ইয়াতে আপোনাৰ ফাদাৰ্ছ নেমটো লিখিব। নেক্সট আপুনি ইয়াতে আপোনাৰ মাদাৰ নেমটো এণ্টাৰ কৰিব। নেক্সট আপুনি ইয়াতে গাৰ্জেন নেমটো লিখিব। দেন ইয়াতে আপুনি মেডিচিনেল ষ্টেটাছটো চিলেক্ট কৰিব। নেক্সট আপুনি ইয়াতে মোবাইল নম্বৰটো অট'মেটিক দিয়া থাকিব। নেক্সট আপুনি ইয়াতে গাৰ্জেন্স মোবাইল নম্বৰটো লিখি দিব। এতিয়া আপোনালোকে ইয়াতে চাব এড্ৰেছ ডিটেইলছখিনি দিব লাগিব, ইয়াতে প্ৰেজেণ্ট এড্ৰেছটো দিব লাগিব। তো আপোনাৰ ইয়াতে লোকেলিটিৰ নামটো লিখিব। নেক্সট আপুনি ইয়াতে আপোনাৰ ভিলেজ বা টাউনৰ নামটো লিখিব। নেক্সট পুলিচ ষ্টেচনটো ইয়াতে লিখিব। তাৰপাছত আপুনি ইয়াৰ পৰা আপোনাৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব। নেক্সট আপুনি ইয়াতে ইয়াৰ পৰা আপুনি ষ্টেটটো চিলেক্ট কৰিব। নেক্সট ইয়াতে আপোনাৰ পিনক'ডটো এণ্টাৰ কৰিব। যদি আপোনাৰ প্ৰেজেণ্ট এড্ৰেছটো পাৰ্মানেণ্ট এড্ৰেছটোৰ লগত যদি ছেম হয় দেন আপুনি ইয়াতে ক্লিক কৰিব, আৰু বেলেগ হ'লে আপোনালোকে ইয়াতে মেনুৱেলি লিখি দিব। নেক্সট আপুনি এতিয়া ইয়াতে চাব জেনেৰেল ডিটেইলছ। ফাৰ্ষ্ট আপুনি ইয়াতে আধাৰ কাৰ্ডৰ নম্বৰটো দিব লাগিব। নেক্সট আপুনি ইয়াতে চাব আৰ ইউ ইণ্ডিয়ান চিটিজেনছ ইয়াতে য়েছ কৰিব। নেক্সট ইফ য়েছ হাউ, তো ইয়াৰ পৰা আপুনি বাই বাৰ্থ এইটো চিলেক্ট কৰিব। নেক্সট ইয়াতে আৰ ইউ এ পাৰ্মানেণ্ট ৰেচিডেন্স অফ আছাম, ইয়াতে আপুনি ইয়াৰ পৰা আপুনি য়েছ কৰিব লাগিব। নেক্সট হেভ ইউ ৰিপ্ৰেজেণ্টেড ইন স্পৰ্টছ, ইয়াতে আপোনালোকে ইয়াৰ পৰা যিকোনো এটা চিলেক্ট কৰিব। নেক্সট ইয়াতে চাব হেভ ইউ ৰিপ্ৰেজেণ্টেড ইন কালচাৰেল এক্টিভিটি, নেক্সট ইয়াতে চাব আৰ ইউ মেম্বাৰ অফ এন চি চি, তো আপুনি যদি এন চি চি মেম্বাৰ হয় তো আপুনি ইয়াৰ পৰা বি এছ চি চাৰ্টিফিকেট আছে সেইটো চিলেক্ট কৰিব, আৰু যদি নাই দেন আপুনি ন' চিলেক্ট কৰিব। নেক্সট ইয়াতে চাব পি ডব্লিউ ডি পাৰ্চন উইথ ডিজেবিলিটি গ্ৰেটাৰ দেন 40%, ইয়াতে আপোনাৰ ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰিব, যদি হয় আদাৰৱাইজ ন' চিলেক্ট কৰিব। নেক্সট এডুকেশ্যনেল ডিটেইলছ, তো আপোনালোকে ইয়াৰ এছ এছ এল চি ইয়াৰ অফ দ্য পাছিংটো চিলেক্ট কৰিব। নেক্সট টোটেল মাৰ্ক কিমান পাইছে সেইটো লিখিব। নেক্সট অপটেইন মাৰ্কটো দিব। নেক্সট পাৰ্চেণ্টেজটো অট'মেটিক আহি যাব। নেক্সট ইয়াতে চাব হেভ ইউ এপ্লাই ফৰ বেটাৰমেণ্ট বা ইম্প্ৰুভমেণ্ট অফ মাৰ্কছ ইন ৰেচপেক্টেড অফ হায়াৰ ছেকেণ্ডাৰী আৰু চিনিয়ৰ ছেকেণ্ডাৰী আৰু 12 এক্সাম, তো আপুনি যদি বেটাৰমেণ্ট এক্সাম দিছিলে ইয়াতে ইয়াৰ পৰা য়েছ দিয়া নাই ন' কৰিব। নেক্সট আপুনি ইয়াতে চাব 12 ষ্ট্ৰীমটো, ইয়াৰ পৰা আপোনালোকে ষ্ট্ৰীমটো চিলেক্ট কৰিব। ছায়েন্স, কমাৰ্চ, আৰ্টছ, আদাৰ্ছ যিকোনো এটা চিলেক্ট কৰিব, যিটো হয় আপোনাৰ সেইটো চিলেক্ট কৰিব। নেক্সট এতিয়া 12 কোৱালিফিকেশ্যন ডিটেইলছখিনি দিব লাগিব, তো আপুনি আপুনি ফাৰ্ষ্ট ইয়াতে ৰোল নম্বৰটো দিব লাগিব।
নেক্সট ইয়াৰ পৰা আপুনি ইয়াৰ অফ দ্য পাৰ্চেণ্টেজটো চিলেক্ট কৰিব। নেক্সট টোটেল মাৰ্ক কিমান আছে সেইটো লিখিব। নেক্সট আপুনি কিমান মাৰ্ক পাইছিল মাৰ্কছ অপটেনটো দিব। নেক্সট পাৰ্চেণ্টেজটো অট'মেটিক আহি যাব। আপুনি নেক্সট আপুনি ইয়াতে বৰ্ডটো লিখি দিব, বৰ্ডৰ নেমটো লিখি দিব। নেক্সট ইয়াৰ পৰা আপুনি ষ্টেটটো চিলেক্ট কৰিব। নেক্সট ইয়াতে চাব shows your professional qualification course duration should be 2 years. নেক্সট ইয়াতে আপুনি আপোনাৰ DLED ৰোল নম্বৰটো দিব লাগিব। নেক্সট আপুনি ইয়াৰ পৰা ইয়াৰ অফ দ্য পাৰ্চেণ্টেজটো চিলেক্ট কৰিব লাগিব। নেক্সট টোটেল মাৰ্কটো কিমান আছে সেইটো দিব লাগিব। নেক্সট অপটেন মাৰ্কটো দিব লাগিব ইয়াতে। নেক্সট পাৰ্চেণ্টেজটো অট'মেটিক আহি যাব। নেক্সট আপুনি ইয়াতে ইনষ্টিটিউচনৰ নামটো লিখিব লাগিব। নেক্সট আপুনি ইয়াতে ইউনিভাৰ্চিটিৰ নামটো লিখিব লাগিব। নেক্সট আপুনি ইয়াতে ষ্টেটটো চিলেক্ট কৰিব লাগিব ইয়াৰ পৰা। নেক্সট আপুনি যদি গ্ৰেজুৱেশ্যন কৰিছে দেন গ্ৰেজুৱেশ্যনৰ ডিটেইলছখিনি দিব লাগিব। তো আপুনি ইয়াতে আপুনি BA BSc কি কৰিছে সেইটো লিখি দিব। নেক্সট ইয়াতে আপুনি ৰোল নম্বৰটো দিব লাগিব। নেক্সট আপুনি ইয়াৰ পৰা ইয়াৰ অফ দ্য পাৰ্চেণ্টেজটো চিলেক্ট কৰিব লাগিব। নেক্সট ইয়াতে টোটেল মাৰ্কটো কিমান আছিল সেইটো দিব। নেক্সট আপুনি ইয়াতে মাৰ্ক অপটেন আপুনি কিমান পাইছিল সেইটো লিখিব। পাৰ্চেণ্টেজটো অট'মেটিক আহি যাব। নেক্সট আপুনি ইয়াৰ পৰা ষ্টেটটো চিলেক্ট কৰিব লাগিব। নেক্সট আপুনি ইয়াৰ পৰা ইউনিভাৰ্চিটিটো চিলেক্ট কৰিব লাগিব। নেক্সট এতিয়া আপুনি ছাৰ্ভিচ ডিটেইলছখিনি দিব লাগিব। আৰ ইউ এন এক্স ছাৰ্ভিচমেন। তো আপুনি ইয়াৰ পৰা যদি হয় চিলেক্ট কৰিব, আদাৰৱাইজ আপুনি নো চিলেক্ট কৰিব। নেক্সট ইয়াতে চাব আৰ ইউ ৱৰ্কিং এজ এ টিচাৰ। যদি আপুনি অলৰেডি টিচাৰৰ জব কৰি আছে দেন আপুনি ইয়াতে কেটেগৰীটো চিলেক্ট কৰিব, কণ্টেক্সুৱেল হয় নে ৰেগুলাৰ হয় নে ষ্টেট পুল হয়, আৰু যদি নহয় দেন আপুনি ইয়াত ন কৰিব। আৰু আপুনি যদি কাম কৰিছে দেন আপুনি স্কুলৰ ডিটেইলছখিনি ইয়াতে দিব লাগিব। নেক্সট ইয়াতে ডিক্লাৰেশ্যন দিয়া আছে, ইয়াতে আপোনালোকে চেক কৰি দিব। এতিয়া আপুনি গোটেই ডিটেইলছখিনি ভালকৈ এবাৰ চাব। যদি গোটেইখিনি ঠিকে আছে দেন আপুনি ইয়াতে ছাবমিট বটনত ক্লিক কৰিব। নেক্সট এইটো পেজ খোলা হ'ব। এতিয়া আপোনালোকে গোটেই ডকুমেণ্টছখিনি আপলোড কৰিব লাগিব। তো ফাৰ্ষ্ট আপোনালোকে ইয়াতে ফটোগ্ৰাফ আপলোড কৰিব লাগিব। ইয়াতে চাইজবিলাক দিয়া আছে। চাইজ আপোনালোকৰ 50 কপি হ'ব লাগিব আৰু ফৰ্মেটটো JPG বা JPEG ফাইলত হ'ব লাগিব। তো ফটো আপলোড কৰাৰ বাবে আপোনালোকে চ'ৰ্চ ফাইলত ক্লিক কৰিব। নেক্সট আপোনাৰ গেলাৰীৰ পৰা আপুনি ফটোটো চিলেক্ট কৰিব। নেক্সট অপেনত ক্লিক কৰিব। ইয়াতে চাওক ফটো ইজ আপলোড ছাকচেছফুলি। এতিয়া আপোনালোকে চিগনেচাৰ আপলোড কৰিব লাগিব। তো চ'ৰ্চ ফাইলত ক্লিক কৰিব। আৰু নেক্সট আপুনি চিগনেচাৰটো চ'ৰ্চ কৰি কিনে অপেনত ক্লিক কৰিব। চিগনেচাৰ ইজ আপলোড ছাকচেছফুলি। নেক্সট আপোনালোকে আপলোড SLC এডমিট কাৰ্ড অনলি PDF ফাইল। ইয়াতে চাইজটো দিয়া আছে 300 KB কম হ'ব লাগিব। তো আপোনালোকে গোটেইখিনি ডকুমেণ্টছ এনেকৈ আপলোড কৰিব। গোটেইখিনি ডকুমেণ্টছ আপলোড হোৱাৰ পিছত আপোনালোকে ছাবমিট বটনত ক্লিক কৰিব। নেক্সট এইটো পেজ খোলা হ'ব। ইয়াতে চাব ইউৰ এপ্লিকেশ্যন ইজ নট য়েট কমপ্লিটেড প্লিজ প্ৰিভিউ এণ্ড ছাবমিট দিছ ফৰ্ম। তো আপোনালোকে গোটেই ডিটেইলছখিনি ভালকৈ চাব।
যদি কিবা মিষ্টেক থাকে তেনে আপোনালোকে ক্লিক টু এডিট ইউৰ এপ্লিকেশ্যন ইয়াতে ক্লিক কৰি এপ্লিকেশ্যনখিনি ডিটেইলছখিনি আপোনালোকে এডিট কৰিব পাৰিব নেক্সট আপুনি ইয়াতে চেক কৰি দিব নেক্সট আপুনি ইয়াতে ফাইনাল সাবমিট ক্লিক কৰিব নেক্সট এইটো পেজ খোলা হ'ব ইয়াতে চাব ইউ হেভ কমপ্লিট ইউৰ অনলাইন এপ্লিকেশ্যন ছাকচেছফুলি নেক্সট আপুনি প্ৰিণ্ট এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰি এপ্লিকেশ্যন ফৰ্মখন আপুনি ডাউনলোড কৰি প্ৰিণ্ট কৰি বাকি থ'ব ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব থ্যাংক ইউ so much for watching